তো স্বাগতম জানাইছো গাইস মোর এই ইউটিউব চ্যানেললৈ। আৰু আজি এটা নতুন ফুড চ্যানেল আপোনালোকৰ মাজলৈ লৈ আহিছো। আৰু আজি মোৰ লগত দীপজ্যোতি দাস ভাইটি নাই, কিন্তু আজি নতুন এজন আহিছে ভিতপন। তো মই আমাৰ ভিতপন ভাইটিক আহিবলৈ ইয়াত অনুৰোধ জনালো। নমস্কাৰ মোৰ ফালৰ পৰা সকলোকে। আৰু এনে আগতে ফুড চ্যালেঞ্জ কৰি পাইছেনে নাই? নাই কৰা নাই। অঁ, আজি কৰিবা, ভাল লাগিব। আৰু আমি আজি মমো ফুড চ্যালেঞ্জ কৰিম। বাকী আমাৰ ইয়াত ত্ৰিশটাকৈ মমো লোৱা হৈছে, দেখিব পাৰিছে। কাঁহী একদম ফুল হৈ আছে, কাঁহী বুলি নহয় ফুল হৈ আছে। বাকী বিতপন ভাইটি ফাৰ্ষ্ট টাইম মোৰ লগত হেৰি কৰিব, ফুড চ্যালেঞ্জ কৰিব। ফাৰ্ষ্ট পানী খাই লওক, মই অলপ অলপ খাই লওঁ। বিতপন, এনেতো আগতে ফুড চ্যালেঞ্জ কৰা নাই? নাই কৰা নাই, আজি প্ৰথমবাৰ। আৰু আজি আমি যোনে হাৰে, মানে পানিছমেণ্ট দিছো আমি হালধিৰ পানী। হয়, যদি হাৰা খাওঁ হালধিৰ পানী হাৰিটো খাবই লাগিব। অঁ, বাকী আমি ফুড চ্যালেঞ্জটো আৰম্ভ কৰিবলৈ ওলাইছো। 1, 2, 3 গলে ফুড চ্যালেঞ্জটো আজি আমি আৰম্ভ কৰিব পাৰোঁ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মাত্ৰ 1, 2, 3 গলে আমাৰ মানে খানা ষ্টাৰ্ট হৈ যাব। যোনে ফাৰ্ষ্ট আগত খাব পাৰে তাই জিতিব। অঁ, অ'কে, ষ্টাৰ্ট ষ্টাৰ্ট কৰিম। মই 1, 2, 3 কম। 1, 2, 3 ৰেডি। A few moments later. দেখিব পাৰিছে ৰাইচ মোৰ আছে দুটা, বাকী বিতপনৰ আছে কেইটামান আছে। পেট ফুল হৈ গৈছে নৰাৰ আৰু দেখিব পাৰিছে ৰাস সমানে হৈছিল, দেখিব পাৰিছে ৰাস। আপোনালোকে দেখিব পাৰিছে একদম অৱস্থা কাহিল, একদম মানে পেট ফুল হৈ গৈছে, নোৱাৰো আৰু ইয়াৰ পৰা পিছে নোৱাৰো আৰু একদম। বাকী বিতপন ভাইটি হাৰিল, কি কবা? মোৰ ফাৰ্ষ্ট টাইম হেৰি কৰিছে, সেইবাবে অলপ হেৰি কৰিছে। নেক্সট টাইম আমি এটা ভাল পুৰা জৰ্দাৰ ফুড চেলেঞ্জ হ'ব ভাইটি আৰু মই। মোৰে মানে মতকে জিতিব আৰু, আজি মানে ফাৰ্ষ্ট টাইম কাৰণে হেৰি হ'ল, পেটটো অকণমান জ্বলি গৈছে একেবাৰে। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব, চাই যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু আমাৰ ভণ্টিহঁতৰ এটা মোৰে চেনেল হয়, সেইটো চেনেল আছে, আপোনালোকে চাব। অসমীয়া ছোৱালী বুলি আছে, তলত ডেছক্ৰিপশ্যনৰ লিংকটো থাকিব, আপোনালোকে চাব, চাই আপোনালোকৰ ছাবস্ক্ৰাইব কৰিব। আৰু মোৰ চেনেলত ভাল ভাল ব্লগ ভিডিঅ' আৰু ফুড চেলেঞ্জ টাইপৰ ভিডিঅ' পাই থাকিব, আপোনালোকে নতুন নতুন ভিডিঅ' পাই থাকিব। কেইদিনমান পিছত মই এটা সুন্দৰ মানে ঠাইত যাম, তাত ব্লগ ভিডিঅ' হেৰি কৰিম, আপোনালোকে চাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আপোনালোকে দেখিলে মই আজি যোনটো ফুড চেলেঞ্জ কৰিলোঁ, ফুড চেলেঞ্জটোত মই জিকিলোঁ আৰু বাকী ভাইটি বিতপন হাৰিল। এতিয়া আমাৰ এটা মানে ফুড চেলেঞ্জ কৰিলে যোনে হাৰে এটা পানিছমেণ্ট থাকে, মানে সেইটো ৰুল, এটা ৰুল হিচাপত, পানিছমেণ্ট নহয়, সেইটো এটা ৰুল, যোনে হাৰে এটা পানিছমেণ্ট থাকে। সেইটো মানে আজি আমি কৰিছোঁ হালধি পানী, বাকী হালধি পানী লোৱা বাকী হাৰিলোৰ কাৰণে আমিতো খাব লাগিব। হালধি পানীখিনি দেখিব পাৰিছে আপোনালোকে, হালধি পানী দেখিব পাৰিছে। আজি আমাৰ যোনটো ফুড চেলেঞ্জ আছিল, ফুড চেলেঞ্জটো ফাইনেলি আমাৰ শেষ হৈ গল আজি। বাকী বিতপন কেনেকুৱা লাগিল ফুড চেলেঞ্জ কৰি? ভালেই লাগিল, কিন্তু বাকী আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব, দাদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু দাদাৰ আৰু এটা চেনেল আছে অসমীয়া ছোৱালী বুলি, সেইটো চেনেলটোকো ছাবস্ক্ৰাইব কৰিব আৰু দাদাক মৰম দি যাব। এয়াৰ আৰু ভাইটিৰ লিংকটো তাতে, মানে ইনষ্টাগ্ৰামৰ লিংকটো ডেছক্ৰিপশ্যনৰ তলত থাকিব, আপোনালোকে ফ'ল' কৰিব, মৰম দিব।
আৰু বাকি আমাৰ এনেকৈ ভিডিঅ' চাই থাকিব আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ মানে ভিউজ কম হৈ আছে তথাপিও মোৰ মনটো ডাউন কৰা নাই এদিন হ'লেও সফলতা পাম কয় নহয় মানে কষ্টৰ ফল মিঠা বুলি এনেকৈ আপোনালোকে মৰম দি যাব ভিডিঅ' আপোনালোকে পাই থাকিব চাব বাকি এনজয়টো কৰক আৰু সাহস এইটো ভিডিঅ'টো চাই মোৰ ভিডিঅ'বোৰ চাইতো হাই ফুড চেলেঞ্জ চবে কৈ থাকে ফ্ৰেণ্ডছবোৰে কৈ থাকে যে ফুড চেলেঞ্জ ভিডিঅ' লাগে লাগে আজি ফাইনেলি ফুড চেলেঞ্জ ভিডিঅ' এটা হেৰি কৰিলোঁ আপোনালোকে চাব ভিডিঅ'টো আৰু বাকী লাইক কমেণ্ট শ্বেয়াৰ যিমান আছে চব কৰি দিব আৰু মৰম দি যাব জয় হওক।